হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম, ডিছকাছ কৰিম হোৱাট উইল বি আ ছেফ স্ক'ৰ ইন ইণ্টাৰভিউ পাৰ্চনেলিটিজ আউট অফ 225 মাৰ্কছ অ' 275 মাৰ্কছ। ঠিক আছে, APSC CCE মেইনছ 2022 ভাইভা ইণ্টাৰভিউ বা পাৰ্চনেলিটি টেষ্ট অলৰেডি চলি আছে, 16 নৱেম্বৰৰ পৰা 3 জানুৱাৰীলৈকে আছে আৰু এইটোৰ ওপৰত মই টোটেল 10টা ট্ৰেন্সক্ৰিপ্টো শ্বেয়াৰ কৰিছিলোঁ কেণ্ডিডেটসকলৰ পৰা, তেওঁলোকৰ এক্সপিৰিয়েঞ্চবিলাক লৈ পেলাই কালেক্ট কৰি পেলাই। তো সেই 10টা ট্ৰেন্সক্ৰিপ্ট এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা প্লে'লিষ্টৰ লিংক দিয়া আছে, APSC CCE মেইনছ 2022 বুলি, তাতে গৈ পেলাই আপোনালোকে সেই ট্ৰেন্সক্ৰিপ্টবিলাক চেক কৰি চাব পাৰিব। আপোনালোকে কিছুমান আইডিয়া পাব কেনেকৈ ধৰণে প্ৰিপেৰেশ্যন কৰিব লাগে আপকামিং ইণ্টাৰভিউৰ কাৰণে। তো আৰু লগতে বাকী ছেফ স্ক'ৰৰ যদি কথা কওঁ, ইণ্টাৰভিউৰ টোটেল মাৰ্কছ 275 মাৰ্কছ, বাকী আপোনালোকে মেইনছতটো টোটেল 1500 মাৰ্কছ থাকিব, 1500। এতিয়া ছেফ স্ক'ৰ বুলি যদি কওঁ, এতিয়া 270 আউট অফ 275, বহুতে এতিয়া লাষ্ট টাইমৰ যদি কথা কওঁ, কিছুমানৰ আউট অফ 275 220মানলৈকে গুচি গৈছে আৰু কিছুমানৰ 60 মাৰ্কছো পাইছেগৈ। ঠিক আছে, আউট অফ 275 একদম লোৱেষ্ট যদি কওঁ, তেনেহ'লে 60 মাৰ্কছো পোৱা কেণ্ডিডেটছো আছে। তো এতিয়া ক'ব পৰা নাযায়, আৰু লগতে মেইনছৰ স্ক'ৰটো যিহেতু দিয়া নাই কোনে কিমান মাৰ্কছ পাইছে, এতিয়া কোনোবাই এক্সপেক্টেশ্যন মেইনছ এক্সামটো মেইন এক্সামিনেশ্যনটো যোনটো যিহেতু ডেছক্ৰিপটিভ টাইপ হয় পেপাৰ, তো আপোনালোকে ক'ব নোৱাৰে কিমান মাৰ্কছ স্ক'ৰ কৰিছে, কোনটো কুৱেশ্যনৰ কাৰণে কিমান মাৰ্কছ আপোনালোকক দিছে। ঠিক আছে, তো সেইটো ক'ব নোৱাৰে, আৰু লগতে মেইনছৰ স্ক'ৰ যিহেতু APSC এতিয়ালৈকে ৰিভিল কৰা নাই, তো সেইটো কাৰণে একো ক'ব পৰা নাযায় যে আপোনালোকে মেইনছৰ কাট অফত থাকিলেও বাউণ্ডেৰীত আছে নে কি, কাৰণ ইণ্টাৰভিউ এৰাউণ্ড 2746 কেণ্ডিডেটছে দিবলৈ কোৱালিফাই হৈছিলে আৰু তাৰে এতিয়া 913জনে চাকৰি পাব, 1800 কেণ্ডিডেটছে ইয়াৰ পৰাই আউট হৈ যাব। ঠিক আছে, তো 1800 কেণ্ডিডেটছ আউট হোৱা মানেও বহুত, তো মে বি আপোনালোকৰ 3জনৰ ভিতৰত এজনকে চান্স থাকিব চাকৰি পোৱা। তো সেইটো কাৰণে ইণ্টাৰভিউ বহুতৰে ভাল হৈছে, খালি কথাটো হ'ল যে চবেই ভালকৈ পজিটিভ ফিডবেকে পাই আহিছে বোৰ্ডবিলাকৰ পৰা, যোনবিলাক পেনেল আছে ইণ্টাৰভিউৰ। তো বেচিকেলি কথাটো হ'ল যে এতিয়া আপোনালোকৰ ইণ্টাৰভিউ যিমান ভাল নহওক কিয়, এতিয়া বহুতৰ এভাৰেজলি ভালেই গৈছে ইণ্টাৰভিউ, যিমানখিনি লগত কথা পাতিছোঁ। খালি কথাটো হ'ল যে ইণ্টাৰভিউটো যিহেতু পাৰ্চনেলি টেষ্ট, এইটো কোনো ইণ্টাৰগেশ্যন ৰাউণ্ড নহয়, কাৰণ আপোনালোকৰ মেইনছ আৰু প্ৰিলিমছত অলৰেডি ছাবজেক্টৰ নলেজবিলাক অলৰেডি চেক কৰা হয়, অলৰেডি টেষ্ট কৰা হয় আপোনালোকক। তো ইণ্টাৰভিউটো জাষ্ট এটা পাৰ্চনেলি টেষ্ট, আপোনালোকৰ কোৱালিটিজবিলাক চাই যে অফিচাৰ হোৱাৰ আপোনালোকৰ কোৱালিটিজ আছে নে নাই, এটিটিউড আছে নে নাই। ঠিক আছে, আপোনালোকে এথিকেল ডিলেমাবিলাক কেনেকৈ আপোনালোকে হেণ্ডেল কৰিব পাৰে, ঠিক আছে, এটা ফিজিবল ডিচিশ্যন কেনেকৈ ল'ব পাৰে চিভিল ছাৰ্ভিচেছ জইন কৰি পেলাই, তো সেইখিনিয়ে চোৱা হয় ইয়াতে। আৰু ইয়াতে 275 মাৰ্কছৰ ভিতৰত কাক কেনেকৈ কি ধৰণকৈ এজাইন কৰে সেইটো ক'ব পৰা নাযায়, কিন্তু মই যিমানখিনি জানো আপোনালোকৰ ইণ্টাৰভিউত যাওঁতে আপোনালোকৰ ড্ৰেছিং চেন্স, বডি লেংগুৱেজ আৰু লগতে আপোনালোকৰ যোনটো ভইচৰ ক্লিয়েৰিটি থাকে এনচাৰ কোৱা আৰু যোনটো কনফিডেন্স লেভেল থাকে সেইটোৰ ওপৰতে 150 মাৰ্কছমান সেইখিনিতে থাকে। সেইখিনি 150 মাৰ্কছৰ ভিতৰত যদি সেইখিনিত যদি আপোনালোকে এৰাউণ্ড 100 মাৰ্কছমান স্ক'ৰ কৰিব পাৰে, বাকী যোনখিনি থাকি গ'লগৈ, বাকী কিমান মাৰ্কছ থাকিব, 125 মাৰ্কছ থাকিব আউট অফ 275, সেই 125 নম্বৰৰ ভিতৰত যদি আৰু আপোনালোকে আৰু 50-60 স্ক'ৰ কৰিব পাৰে, তেতিয়াহ'লে ইজিলি 150-160 স্ক'ৰ আহি যায়। তো মোৰ দেন 50% মাৰ্কছ স্ক'ৰ কৰা হৈ যায় আৰু ইণ্টাৰভিউ 275ৰ ভিতৰত 150-160 মাৰ্কছ গুড স্ক'ৰ হয়, চাব বোলে ভাল স্ক'ৰ বুলি ধৰিব পাৰি যদি আপোনালোকে 150-160 মাৰ্কছ স্ক'ৰ কৰে এভাৰেজলি। আৰু যদি এতেকৈ বেছ বুলি কওঁ, তেতিয়াহ'লে আউট অফ 275 210-215 তেনেকুৱা মাৰ্কছো স্ক'ৰ কৰে বহুতে। আৰু যদি একদম লোৱেষ্ট যদি যাওঁ, বিল' 100 যায়গৈ, 70-60 তেনেকুৱা হাউচলৈ গুচি যায়। এতিয়া খালি মেইনছৰ স্ক'ৰটোৰ ওপৰত ডিপেণ্ড কৰিব, এতিয়া কোনোবাই যদি মেইনছত যদি একেবাৰে মেইনছৰ যিহেতু কাট অফৰ একেবাৰে বৰ্ডাৰত নাথাকি পেলাই যাতে অলপ ছেফ লেভেলত আছে, ছেফ জ'নত আছে, তেতিয়াহ'লে তেওঁৰ যদি স্ক'ৰ 150 থাকে ইণ্টাৰভিউত, তেতিয়াহ'লে তেওঁৰ ছিলেকশ্যন হোৱা চান্সেছ বহুত থাকিব। ACS নহ'লেও এলাইট কেডাৰ ছাৰ্ভিচতো ছিলেকশ্যন হোৱা চান্সেছ বহুত থাকিব। খালি এতিয়া যিহেতু মেইনছৰ মাৰ্কছটো ৰিভিল কৰা নাই, তো তথাপিতো আপোনালোকে ইণ্টাৰভিউটো দি পেলাই গম পাইছে, ভাইবা দি পেলাই যে আপোনালোকৰ কেনেকুৱা হৈছে পাৰফৰ্মেঞ্চ, তো সেইটোৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকৰ পাৰফৰ্মেঞ্চ কেনেকুৱা হৈছে। আপোনালোকে ধৰক ইণ্টাৰভিউৰে আপোনালোকক বোৰ্ডখনে ধৰক 15টা কুৱেশ্যন সুধিলে, সেইকেইটা কুৱেশ্যন আপোনালোকে কনফিডেঞ্চত কেনেকৈ এনচাৰ দিছে, আপোনালোকৰ স্মাৰ্টনেছটো চাব আৰু লগতে আপোনালোকে গোটেই থ্ৰু আউট দি ইণ্টাৰভিউ আপোনালোকে কেনেকৈ স্মাইল মেইনটেইন কৰিছে, বডি লেংগুৱেজ কেনেকুৱা ধৰণৰ মেইনটেইন কৰিছে, ভইচৰ ক্লেৰিটি আছে নাই, কোৱালিটি আছে নাই, আৰু লগতে ড্ৰেছিং চেন্সটোতো চায়ে ইণ্টাৰভিউত, কাৰণ ড্ৰেছিং চেন্স, ভইচৰ ক্লেৰিটি, বডি লেংগুৱেজ এইকেইটা বহুত ডাঙৰ ৰোল প্লে' কৰে। মই ক'লোৱে আউট অফ 275 150 মাৰ্কছ সেইখিনিতে থাকে। আৰু লগতে কথাটো হ'ল যে আপোনালোকে কিমানখিনি কনফিডেঞ্চ আছে এনচাৰ দিওঁতে, ঠিক আছে, অফিচাৰ হোৱা এটিটিউড আছে নে নাই, তেওঁলোকে সেইটোৱে চেক কৰে যে আপোনালোকে অফিচাৰ্ছ হোৱা এটিটিউড আছে নে নাই, অফিচাৰ্ছ হোৱা কোৱালিটি আছে নে নাই। কাৰণ আপোনালোকে চিভিল ছাৰ্ভিচেছ জইন কৰি যিকোনো এটা ডিপাৰ্টমেণ্টৰ বছ হৈ জইন কৰিব লাগে, এতিয়া দ্বিতীয় হ'লে ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰ হয়, এখন ডিষ্ট্ৰিক্টৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টৰ হেড বনি যায় আপোনালোকে,
হেড হৈ যায়, এতিয়া চাৰ্কুল অফিচাৰ হ'লে চাৰ্কুল এটাৰ হেড হয়, বিডিঅ' হ'লে মানে ব্লক এটাৰ হেড হৈ যায়, ব্লক ডেভেলপমেণ্ট অফিচাৰ। ঠিক তেনেদৰে ACS হ'লেও প্ৰথমতেতো জুনিয়ৰ গ্ৰেডত এছিষ্টেণ্ট কমিশনাৰ হৈ এটেচ পষ্টত থাকে, পিছত গৈ পেলাই আপোনালোকে বেলেগ বেলেগ SDO চিভিল হ'ব পাৰে বা তেনেকুৱা ধৰণৰ ভাল ভাল পষ্ট পাই যায়। DSP হ'লে মানে SDPO হ'ব পাৰে, চাব ডিভিজনেল পুলিচ অফিচাৰ, তেনেকৈ প্ৰথমতে এছিষ্টেণ্ট কমাণ্ডেণ্ট হ'ব পাৰে বেটেলিয়নবিলাকৰ, বা তেনেকুৱা ধৰণৰ DSP হেডকোৱাৰ্টাৰ বা তেনেকুৱা ধৰণৰ পষ্টিং পায় প্ৰভিজন পিৰিয়ডত। তো বেছিকেলি কথাবিলাক তেনেকুৱা, আপোনালোকে যিহেতু প্ৰথমতে ষ্টাৰ্টিঙতে এটা ভাল লেভেলৰ পষ্ট পাই যায় অফিচাৰ ৰেংকৰ, আৰু লগতে ডিপাৰ্টমেণ্ট এটাৰ বছ বনি যায়, সেইটো ডিপাৰ্টমেণ্ট সেইটো অফিচ চলাবৰ কাৰণে সেই ডিষ্ট্ৰিক্টখন বা সেই ব্লকটো সেই চাব ডিভিজনটো ঠিক আছে সেই এৰিয়াটো চলাবৰ কাৰণে যিহেতু আপোনালোকৰ গোটেই কোৱালিটিজখিনি দৰকাৰ পৰে, কেনেকৈ মেনেজ কৰিব কি কথা, তো সেইটো কাৰণে ইয়াতে চেক কৰা হয়। তো বেছিকেলি এতিয়া ইণ্টাৰভিউত চেফ স্ক'ৰ বুলি ক'ব গ'লে, মই যদি কোনোবাই যদি 150 মাৰ্কছমান এক্সপেক্ট কৰিছে তেতিয়াহ'লে সেইটো চেফ জ'ন বুলি ক'ব পাৰোঁ, যদি মেইনছ তেওঁৰ যদি অলপ হ'লেও ভাল হৈ আহিছে। খালি এতিয়া মেইনছ কিমানখিনি ভাল হৈছে সেইটো কোনেও ক'ব পৰা নাযায় ডেছক্ৰিপটিভ পেপাৰত, আৰু লগতে ইণ্টাৰভিউ কিমান ভাল হৈছে সেইটো ক'ব পৰা নাযায়। তথাপিতো ইণ্টাৰভিউ যদি বোৰ্ডখনে যদি আপোনাৰ এনচাৰ্ছবিলাকত ছেটিছফাইড হয়, কোনোবাই যদি বোৰ্ডৰ মেম্বাৰ্ছে যদি কোনোবাই কমপ্লিমেণ্ট দিছে যে এইটোৱে বেষ্ট ইণ্টাৰভিউ হৈছে, আপোনাৰ ভাল লাগিলে আপোনাৰ লগত কথা পাতি, তো তেনেকুৱা ধৰণৰ যদি কমপ্লিমেণ্ট পাইছে শেষৰ ফালে, তেতিয়াহ'লে গম পাব যে আপোনাৰ ইণ্টাৰভিউটো বাকীখিনি কেণ্ডিডেটছতকৈ এক্সেপশ্যনেলি অলপ ভাল হৈছে, বা বোৰ্ডখিনিক আপোনালোকে বোৰ্ড মেম্বাৰ্ছখিনিক ছেটিছফাই কৰিব পাৰিছে। তো এজ অফ নাও মই এইখিনিয়ে ক'ব বিচাৰোঁ। বাকী APSC CCE মেইন্স 2022 প্লে'লিষ্টটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন দি আছে, তাতে আপোনালোকে ইণ্টাৰভিউৰ গোটেই ট্ৰেন্সক্ৰিপ্টবোৰ পাই যাব। আৰু লগতে মোৰ আৰু এটা চেনেল আছে, অনুৰাগ শৰ্মা অসম IQ বুলি, সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দিয়া আছে, আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰি ল'ব পাৰিব, চ'তে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায়। বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অলৱেজ থাকিলে বাইন, টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় আই অসম।